Hello friends, today's talker অন্যটা ভিডিঅ'লৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো। যিহেতু মোৰ আগৰ কেইটা ভিডিঅ' ৰক্তহীনতাৰ ওপৰত আছিল, ৰক্তহীনতা কি, ইয়াৰ কাৰণসমূহ, ইয়াৰ লক্ষণসমূহ আৰু প্ৰতিৰোধৰ বিষয় আছিল, সেইবাবে ভাবিলো আজি আইৰণ ৰিচ এটা ৰেচিপি আপোনালোকক দেখাও। কাৰণ ৰক্তহীনতা নিৰ্মূল কৰিবৰ কাৰণে আমি আইৰণ ৰিচ খাদ্য খাব লাগিব, খনিজ লৱণ থকা আৰু ভিটামিন সি থকা খাদ্যসমূহ আমি খাব লাগিব। সেইবাবে আপোনালোকলৈ লৈ আহিছো এটা আইৰণ ৰিচ ৰেচিপি। বলক ভিডিঅ'টো আৰম্ভ কৰো। কাঁচকল আমি সকলোৱে চিনি পাওঁ। কাঁচকলক পুৰাকল বুলিও কোৱা হয়। কিছুমানে কাঁচকল খাই বেয়া পায়, কিন্তু কাঁচকল বেয়া পায় যদিও কাঁচকল খাই ভাল পোৱাৰ অভ্যাসটো গঢ়ি তোলক। কাৰণ কাঁচকলৰ বিভিন্ন ধৰণৰ ঔষধি গুণ আছে। ইয়াত মেইনলি আইৰণ আছে, কেলছিয়াম আছে, মেগনেছিয়াম আছে, ভিটামিন এ, ভিটামিন B6, পটাছিয়াম আৰু বিভিন্ন ধৰণৰ এণ্টিঅক্সিডেণ্ট আছে। কাঁচকলৰ বিভিন্ন ধৰণৰ শাৰীৰিক সমস্যাৰ পৰা ৰক্ষা কৰিব পৰা ক্ষমতা আছে, যেনে ডায়েৰিয়া হওক, ডিচেণ্ট্ৰি হওক, কৌষ্ঠকাঠিন্যতা হওক বা ৰক্তহীনতা হওক, বা আপোনালোকৰ কাৰোবাৰ যদি উচ্চ ৰক্তচাপ, কলেষ্ট্ৰল আদিৰ সমস্যা আছে তেতিয়া আপোনালোকে কাঁচকল খাব পাৰে, বা জইণ্ট পেইনৰ সমস্যা থাকিলেও কাঁচকল খাব পাৰে। এই কাঁচকলেৰে বিভিন্ন ধৰণৰ ব্যঞ্জন ৰন্ধা হয়, আৰু আজি তেনেকুৱা এটা ব্যঞ্জন মানে এটা স্নেক্স লৈ আপোনালোকৰ ওচৰত সন্মুখীন হৈছোহি, আৰু এটা ৰেচিপি, সেই ৰেচিপিটো সকলোৱে যাতে চাই ভাল পায়। ফাৰ্ষ্ট অফ অল মই কাঁচকল কেইটামান লৈ লৈছোঁ। কাঁচকল কেইটা দোকানৰ পৰা কিনি আনিছোঁ, কিছুমানৰ ঘৰতো পোৱা যায়, ঘৰত পালেতো ভালেই। কুকাৰত অলপ পানী দি কাঁচকল কেইটা অলপ টাইম বইল কৰিম। এতিয়া মই কেইটামান পিঁয়াজ গুচাই লৈছোঁ, তাৰপিছতে ৰেড চিলি লৈছোঁ, নিমখ লৈছোঁ, জিৰা পাউডাৰ লৈছোঁ, আদা অলপ কুটি লৈছোঁ, তাৰপিছতে ধনিয়া পাউডাৰ লৈছোঁ, গৰম মছলা লৈছোঁ আৰু হালধি লৈছোঁ। যিহেতু মই এটা হেল্ডি ৰেচিপি বনাম, সেইকাৰণে অলপ গ্ৰীণছ লৈছোঁ। ঘৰতে আছে আমাৰ পদিনা লৈছোঁ আৰু পালেং অলপো লৈছোঁ। আপোনালোকেও যদি ঘৰত আছে লৈ ল'ব। এতিয়া আহিছোঁ আচল ৰেচিপিটোলৈ। মই যিহেতু কাঁচকল লৈছোঁ, তো মই কি বনাম, কাঁচকলৰ টিক্কি বনাম, বানানা টিক্কি, যিটো স্নেক্স হয়, আপোনালোকে চাহৰ লগতে খাব পাৰে। এই কাঁচকলখিনি বইল কৰি চব ধোঁৱা ওলাই আছে পূৰা। এতিয়া এইখিনি মই গুচাই ল'ম। বানানা টিক্কি দিবলৈ কেইটামান আলু বইল কৰি লৈছিলোঁ আৰু কাঁচকলখিনি বাকলি গুচালোঁ। এতিয়া আপোনালোকে এটা ধ্যান ৰাখিব লাগিব যে আলুখিনি বহুত বেছি বইল কৰিব নালাগিব, আলুটো অলপ টাইটকৈ থাকিব লাগিব, তেতিয়াহে মানে টিক্কিটো হ'ব। কেৰাহীখন লৈ লৈছোঁ। কেৰাহীখন ভালদৰে শুকুৱাই লোৱাৰ পিছত অলপ তেল দিছোঁ, একদম কম তেল। এইটো যিহেতু হেল্ডি ৰেচিপি হয়, তো আমি ইয়াত বেছি তেল দিব নোৱাৰোঁ। তাৰপিছতে মছলাখিনি আৰু পিঁয়াজকেইটা কাটি লোৱা হ'ল। এতিয়া তেলত দি দিছোঁ অলপ, যাতে খাই মানে ভাল পায় টিক্কিটো। পিঁয়াজখিনিত মই এতিয়া পালেংখিনি দি দিছোঁ, আৰু এইবোৰ একচুৱেলি কেঁচাকৈ দিয়ে টিক্কিত, কিন্তু মই অলপ মানে বেলেগকৈ কৰিছোঁ, কাৰণ চেল' ফ্ৰাই কৰি লৈছোঁ অলপ ভাল লাগিবলৈ খাবলৈ। তাৰপিছতে আপোনাৰ এয়া কাঁচকলৰ আলুখিনি মই ভালদৰে স্মেছ কৰি ল'লোঁ। এতিয়া ইয়াত আমি যোনখিনি চেল' ফ্ৰাই কৰা পিঁয়াজ আৰু মছলাখিনি আছে সেইখিনি দি দিম, আৰু আকৌ আমি এইখিনি ভালকৈ মিক্স কৰি ল'ম। ভালকৈ মিক্স কৰাৰ পিছত এনেকৈ গোল গোলকৈ বনাই ল'ব, গোল কৰি পিনে চেপেটা কৰি ল'ব। যিহেতু টিক্কি হয়, তো এইটো চেপেটা কৰিব লাগিব। এয়া চাওক, গোল কৰাৰ পিছত মই গোটেইখিনি এনেকৈ চেপেটা কৰি দিছোঁ, আৰু চেপটো ভাল লাগিছেনে বাৰু? এনেকৈ চেপেটা কৰাৰ পিছত আপোনালোকে বেছি ডাঠ নকৰিব, চেপেটাটো কৰিলেও মানে আপোনালোক পাতলাকৈ থ'ব। কেৰাহী এখন ল'ব, তেল দিব, তাত আপোনালোকে টিক্কি এটা দুটাকৈ দি যাব লাহে লাহে। তাৰপিছতে এইখিনি বেছি টাইম ফ্ৰাই কৰিব নালাগে। আপোনালোকৰ কেৰাহীখন যদি চাইজটো ডাঙৰ হয়, তেতিয়া একেচাতে আপোনালোকে 6টামানো দি দিব পাৰে। মোৰখন সৰু কাৰণে মই 4টামান জুৰিব ইয়াত। এনেকৈ অলপ টাইম ফ্ৰাই কৰিব। এয়া আপোনালোকে টিক্কিকেইটা ভালকৈ লৰাই থাকিব তেলত, আৰু এইটো অলপ ফ্ৰাই কৰা হোৱাৰ পিছতে আপোনালোকে এইখিনি নমাব পাৰিব। অলপ কালাৰটো খালি অলপ ব্ৰাউনিছ হ'ব লাগিব, অলপ ৰঙচুৱা হ'ব লাগিব। এয়া চাওক কিমান ধুনীয়া লাগিছে। তেল যিমান পাৰে কম দিব আপোনালোকে। এয়া মোৰ বানানা টিক্কি ৰেডি হৈ গৈছে। একচুৱেলি যিবিলাক ল'ৰা ছোৱালীয়ে কাঁচকল খাই বেয়া পায়, তেওঁলোকৰ মাকহঁতৰ কাৰণে এটা টিপছ হয় যে আপোনালোকে এনেকৈ যদি খুৱাব পাৰে ল'ৰা ছোৱালীক, তেহেঁতি নিউট্ৰিশ্যনো পাব আৰু গমেই নাপাব যে কাঁচকলৰ এয়া টিক্কি হয় বুলি।
আজিৰ ৰেচিপিটো চাই কেনেকুৱা পালে জনাবলৈ নাপাহৰিব যদি ৰেচিপিটো ভাল পালে তেন্তে কমেণ্ট কৰি জনাব আৰু ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব আৰু আপোনালোকৰ এনেকুৱা ধৰণৰ সাপোৰ্ট পাই থাকিলেহে আৰু নতুন নতুন ভিডিঅ' দিবলৈ মন যায় আৰু তেতিয়া নতুন নতুন ৰেচিপি লৈ আকৌ আহি থাকিম আজিলৈ ইমানেই ধন্যবাদ